আজি বহুদিনের মূলত চিচা গিলাচত চাহ খালো আর গজা দেখি যে রবই নো কত কেক খালো গোটেখিন কারণে আপনি ভিডিওটি শেষ চাব আর স্বাগতম জানাইছো বন্ধু বান্ধবী গুনগুন চ্যানেলের অন্য একটি ব্লগল আর আজি আক গুনগুনকিজনেই উলালো কারণ গুনগুনক আমি চার তিন মাস দিয়া নাছিল তো সে আশায় আজি ফোন করে বেজিটো দিয়া বলে তো আমি গুণগুণক লগত লৈ গৈ আছো আইতাকেই লৈ আছে আনবাৰৰ নিচিনাকৈ কাৰণ মই পেলাওঁ বুলি ভয় কৰে যিহেতু ৰাস্তাবোৰ ইমান এটা ভাল নহয় পাহাৰটো ৰাস্তা কমেই পাইছে আমাৰ ৰাস্তাবোৰ কেনেকুৱা হয় আৰু যিহেতু ইমান ধূলি উৰি আছে তাৰ গুণগুণক সেইকাৰণে কাপোৰ এখন দি ঢাকন দি লৈছে আৰু এনেকৈ আমি আহি পালোঁ কে য'ত বেজী হয় তালৈকে আহি পালোঁ আৰু মানুহজনীয়ে সুধি আছে যে গুণগুণৰ কিমান মাহ হ'ল আৰু গুণগুণত দেখি বোলে ল'ৰাৰ নিচিনা লাগিছে তাকো কৈ আছে তো আমি সেই ক'লোঁ নহয় ছোৱালী একদম ল'ৰাৰ নিচিনা বোলে আৰু তেখেতসকলো ল'ৰা হয় আৰু ল'ৰাটো মা আঠ মাহ চলি আছে তাকো ক'লে এনেকৈ কথা পাতি আছে মা মই আৰু চবফালে চাই আছোঁ যে ল'ৰা ছোৱালীবোৰে কেনেকৈ কান্দিছে গোটেইখিনি বেজি দিবই ৰখি আছে আমি এইমাত্ৰ আহি পাইছোঁ যাতে অলপ ৰখিব লাগিব আৰু কোনগুণক মই কথা পাতি আছোঁ বেজি দিব বুলি তাইও বেচি দে কি কৰিছে বেলেগে কান্দাত দেখিছে যে মোকযোৰ ক'লা পৰি আছে আৰু তাইৰো ঘূৰাই দিলে মুখখন আৰু আমাৰ ইমান আঙুলি ভৰাই দিয়ে মুখখনত গোটেই চিঞৰি থাকে আৰু এনেকৈ বেজি দিয়া হৈ গ'ল আৰু বেজি দিয়ে সেই গোৱাত আমি দোকানখনত সোমালোঁ মই কৈছিলোঁ যে গজা দেখি মই ৰখিব পৰা নাই তো এনেকৈ ৰখি আছিলোঁ চাহ বনাব দিলোঁ আৰু এজনী সিহঁতৰ তাৰে ছোৱালী হয় যাই দোকান হয় আমাৰ গুণগুণক দেখি তাই হাঁহিব লাগিছে আৰু ওচৰত আহিছে আৰু এনেকৈ মাই চিঙৰা আৰু চাহ ল'লে আৰু মই ল'লোঁ গজা আৰু চাহ চাহ কাপ আইনা গিলাচ দেখিছেনে ইমান ধুনীয়াকৈ দিছে আৰু ইমান টেষ্টি হৈছিলে চাহখিনি আৰু এনেকৈ খাই ল'লোঁ লগ পাইছোঁ নেক্সট এটা ভিডিঅ'